বিকশিত অসমৰ অবিকশিত ছবি। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে উন্নয়নৰ নামত ভেকুভাওনা দেখুৱাম আমি। প্ৰথমে এক খুমটাইৰ দৃশ্য, বোকাময় কদৰ্য পথে অতিষ্ঠ কৰি তুলিছে অঞ্চলবাসীক। উপায়ন্তৰ ৰাইজে নিজেই নিৰ্মাণ কৰিছে পথ। বোকাখাট সমষ্টিৰ দুহুটিমুখ গাঁও পঞ্চায়তৰ অন্তৰ্গত শ্বহীদ কমলামিৰিৰ জন্মস্থানৰ পৰা দেৱীথান সংযোগী মূল পথ এইটো। পথৰ দুৰৱস্থাৰ বাবে কেলধূপ কেলধূপকৈ জি থাকিবলগীয়া হোৱাত ৰাইজ অতিষ্ঠ হৈ পৰিছে জনপ্ৰতিনিধিৰ ওপৰত, আৰু ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙিয়েই পথ নিৰ্মাণৰ কাম আৰম্ভ কৰিছে। সেইটোতো বহুত সমস্যা হৈছে, বৰষুণ যদি এক দুজাক যদি দিয়ে নহয় সেইফালেদিটো আৰু ৰোৱা লগাব পৰা হৈ যায়। সেইটো কাৰণে স্কুটিটো আমি বহুতবাৰ পৰিছোঁ, ল'ৰা ছোৱালী লৈ পিনে পৰিছোঁ। আজি 75 বছৰ হৈছে ভাৰত স্বাধীন হোৱাৰ স্বাধীন হোৱা, তেতিয়াৰ পৰা সেই ৰাস্তাটো আছে, জীয়াই আছে এতিয়াও। কিন্তু জীয়াই থকাৰ এতিয়া আপোনালোকে বুজি পাইছে, দেখি পাইছে এয়া কি হৈছে। এয়া কাকডঙা নদীৰ ওপৰত জৰাজীৰ্ণ কাঠৰ দলং। গোলাঘাট আৰু যোৰহাট জিলাক সংযোগ কৰিছে এই দলংখনে। পিছে দলংখনৰ জৰাজীৰ্ণ ৰূপটো চাওক। এই দৃশ্য দেখিয়ে নিশ্চয় অনুমান কৰিছে কিমান বিপদ সংকুল হ'ব পাৰে এই দলঙেৰে যাত্ৰা। পিছে যমৰ যাতনা ভুগিয়ে 20-25খন গাঁৱৰ ৰাইজে অহা যোৱা কৰে এই দলঙেৰে। আচলতে এই দলংখন আঠখেলীয়া নামকে কোৱা মণিকূট মুধতে, এইপিনে গোলাঘাট, সেইফালে যোৰহাট, প্ৰায় আঠখেলীয়া অঞ্চলৰ যিমানবিলাক শিক্ষানুষ্ঠান আছে এই দলঙে ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰিব লাগে। মানে অতি মানে বিপদজনক অৱস্থাতে ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰে, এইপিনে পানী বাঢ়িলে যথেষ্ট অসুবিধা হয়। সেয়েহে আমি দুখিত, আপোনালোকক আজি আমি ক'বলৈ পাই আমি লজ্জাজনক হৈছোঁ। এইটো কাৰণে যে আঠখেলীয়া নামঘৰৰ সমীপৰ এনেকুৱা এখন দলং থাকিলে কেনেকুৱা লাগে আপোনালোকে নিজে এবাৰ ভাবি চাওক। গোসাই গাঁৱত আকৌ ভালুকৰ হানি হৈছে জল জীৱন মিছন। জল জীৱন মিছন আঁচনিৰ নামত লাখ লাখ টকা ব্যয় কৰি স্থাপন কৰা প্ৰকল্পৰ কাম এয়া। বিদ্যুৎ সংযোগ নকৰাকৈয়ে আধৰুৱা কাম কৰিয়ে ঠিকাদাৰে আঁচনিৰ ধন উলিয়াই নিয়াৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। পানী ওলোৱাৰ পূৰ্বে জহি খহি গৈছে টেপ আৰু পাইপসমূহ। মুঠতে ছাত্ৰ ছাত্ৰীক বিশুদ্ধ খোৱা পানী যোগান ধৰিবলৈ নগৰে চহৰে বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰসমূহত জল জীৱন মিছন ৰূপায়ণ কৰা হৈছিল যদিও গোসাই গাঁৱত জল জীৱন মিছন এতিয়া ভালুকৰ হানি হৈ পৰিছে। কাৰণে সংযোগ হোৱা নাই, লাইনটো যিটো সংযোগ হ'ব লাগে, লাইনৰ যোগেদি যিটো পানী পাব লাগে সেই লাইনটোৱে সংযোগ হোৱা নাই, তথাপিও কিন্তু ঠিকাদাৰবিলাকে বিল উঠাই লৈছে। এইদৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে বিকশিত অসমৰ এখন ওলোটা বাস্তৱ ছবি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।